কংগ্ৰেসৰ সভাপতিজনক ৰাহুল গান্ধীৰ প্ৰগ্ৰেমৰ উচিলালৈ দুটামান কোজ লৈ তেওঁ কেইটামান দিন আগত ৩ ঘণ্টা ধৰি পুলিচ এডমিনিষ্ট্ৰেচনে যোৰহাটত বহাই থৈছিল। ভাৰতীয় জাতীয় কংগ্ৰেছ অসম বিধানসভাৰ অত্যন্ত গুৰুত্বপূৰ্ণ অপজিশ্যন পাৰ্টিৰ এজন লিডাৰ আমাৰ, আৰু তেওঁক এনেকৈ হাৰাশাস্তি কৰাটো আমি ভাৰতীয় জাতীয় কংগ্ৰেছৰ বিধায়ক হিচাপে আমি সমালোচনা কৰিছোঁ, আৰু এইটো অত্যন্ত বৰ্বৰচিত আৰু দুখজনক বুলি ভাবোঁ। তেখেতক যোৱা সময়ত ৩ ঘণ্টা তেওঁক থৈ দিয়া হৈছে, লৈ যায়, কোনো কাৰণ নাই, কোনো কথা নাই। আকৌ আজি তেওঁক সমন কৰা কৰিছে যোৰহাট থানাই, এইটো আমি বিৰোধিতা কৰিছোঁ। আৰু এই কথাৰ য'ত আমি আৰু সমগ্ৰ অসমবাসী ৰাইজকো আহ্বান জনাইছোঁ, এনেকুৱা দুখজনক ঘটনা হ'ব নালাগে। এটা অপজিশ্যন পাৰ্টিৰ এজন সভাপতি এনেকুৱা হাৰাছ কৰাটো এইটো আমাৰ কাৰণে অত্যন্ত অন্যায়মূলক আৰু দুখজনক ঘটনা। এইটো 100% আক্ৰমণমূলকভাৱে কৰা। কংগ্ৰেছৰ কোনো বিধায়ক বিজেপিত যোগদান নকৰে, নকৰে। ধন্যবাদ। কংগ্ৰেছৰ সভাপতিজনক ৰাহুল গান্ধীৰ প্ৰগ্ৰেমৰ উচিলালৈ দুটামান কোজ লৈ তেওঁ কেইটামান দিন আগত ৩ ঘণ্টা ধৰি পুলিচ এডমিনিষ্ট্ৰেচনে যোৰহাটত বহাই থৈছিল। ভাৰতীয় জাতীয় কংগ্ৰেছ অসম বিধানসভাৰ অত্যন্ত গুৰুত্বপূৰ্ণ অপজিশ্যন পাৰ্টিৰ এজন লিডাৰ আমাৰ, আৰু তেওঁক এনেকৈ হাৰাশাস্তি কৰাটো আমি ভাৰতীয় জাতীয় কংগ্ৰেছৰ বিধায়ক হিচাপে আমি সমালোচনা কৰিছোঁ, আৰু এইটো অত্যন্ত বৰ্বৰচিত আৰু দুখজনক বুলি ভাবোঁ। তেখেতক যোৱা সময়ত ৩ ঘণ্টা তেওঁক থৈ দিয়া হৈছে, লৈ যায়, কোনো কাৰণ নাই, কোনো কথা নাই। আকৌ আজি তেওঁক সমন কৰা কৰিছে যোৰহাট থানাই, এইটো আমি বিৰোধিতা কৰিছোঁ। আৰু এই কথাৰ য'ত আমি আৰু সমগ্ৰ অসমবাসী ৰাইজকো আহ্বান জনাইছোঁ, এনেকুৱা দুখজনক ঘটনা হ'ব নালাগে। এটা অপজিশ্যন পাৰ্টিৰ এজন সভাপতি এনেকুৱা হাৰাছ কৰাটো এইটো আমাৰ কাৰণে অত্যন্ত অন্যায়মূলক আৰু দুখজনক ঘটনা। এইটো 100% আক্ৰমণমূলকভাৱে কৰা। কংগ্ৰেছৰ কোনো বিধায়ক বিজেপিত যোগদান নকৰে, নকৰে। ধন্যবাদ। কংগ্ৰেছৰ সভাপতিজনক ৰাহুল গান্ধীৰ প্ৰগ্ৰেমৰ উচিলালৈ দুটামান কোজ লৈ তেওঁ কেইটামান দিন আগত ৩ ঘণ্টা ধৰি পুলিচ এডমিনিষ্ট্ৰেচনে যোৰহাটত বহাই থৈছিল। ভাৰতীয় জাতীয় কংগ্ৰেছ অসম বিধানসভাৰ অত্যন্ত গুৰুত্বপূৰ্ণ অপজিশ্যন পাৰ্টিৰ এজন লিডাৰ আমাৰ, আৰু তেওঁক এনেকৈ হাৰাশাস্তি কৰাটো আমি ভাৰতীয় জাতীয় কংগ্ৰেছৰ বিধায়ক হিচাপে আমি সমালোচনা কৰিছোঁ, আৰু এইটো অত্যন্ত বৰ্বৰচিত আৰু দুখজনক বুলি ভাবোঁ। তেখেতক যোৱা সময়ত ৩ ঘণ্টা তেওঁক থৈ দিয়া হৈছে, লৈ যায়, কোনো কাৰণ নাই, কোনো কথা নাই। আকৌ আজি তেওঁক সমন কৰা কৰিছে যোৰহাট থানাই, এইটো আমি বিৰোধিতা কৰিছোঁ। আৰু এই কথাৰ য'ত আমি আৰু সমগ্ৰ অসমবাসী ৰাইজকো আহ্বান জনাইছোঁ, এনেকুৱা দুখজনক ঘটনা হ'ব নালাগে। এটা অপজিশ্যন পাৰ্টিৰ এজন সভাপতি এনেকুৱা হাৰাছ কৰাটো এইটো আমাৰ কাৰণে অত্যন্ত অন্যায়মূলক আৰু দুখজনক ঘটনা। এইটো 100% আক্ৰমণমূলকভাৱে কৰা। কংগ্ৰেছৰ কোনো বিধায়ক বিজেপিত যোগদান নকৰে, নকৰে। ধন্যবাদ।